নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনাক সকলোকে মোৰ এই ক্ষুদ্ৰ ইউটিউব চেনেল খাতিগাঁৱলীয়ালৈ আদৰণি জনাইছোঁ। মই এতিয়া এই লোহিত নদীৰ মাজত এখন নাৱৰ ওপৰত মাজুলী অভিমুখে আহি আছোঁ। গুৱাহাটীৰ পৰা আহি বিহপুৰীয়া হৈ মোৰ পেহী ঘৰত ভাত পানী খাই এতিয়া চেনিমৰা ঘাট বিচাৰি আহি আছোঁ। চাওক বন্ধুসকল, চেনিমৰা ঘাটলৈ কোনফালে যাম? ৰাইটে যাম ন? কিমান দূৰ যাব লাগিব আৰু? মাজুলী ঘৰলৈ আহি আছোঁ, লগত মোৰ ডাঙৰ বাইদেউ ভাগিন, ইফালে ভিনদেউ আছে। আমি চেনিমৰা ঘাটেদি যাম আজি, এটা নতুন ঘাট। যদি মোৰ সম্ভৱ হয় আপোনালোকক দেখাম, আপোনালোকে চাব। ধন্যবাদ। সংকট কালৰৰি মনুষ্যৰ লীলা কৰি দমিলা নাগৰ ৰাখি প্ৰাণয়ো এয়া এনেধৰণে আমি গান বাজনা কৰি কৰি গাড়ীৰ ভিতৰত আহি আছোঁ মাজুলীলৈ। বাইদেউ, ভিনদেউ, ভাগিন, নয়ন, আমি সকলোবিলাকে বৰ এটা ধুনীয়া পৰিৱেশ হাতত লৈ মাজুলীলৈ আহি আছোঁ। ভিনদেউ ধুনীয়া ধুনীয়া গান শুনাই গৈছে আৰু বাইদেউ শলাকি গৈছে, শুধৰাই গৈছে, আমি শুনি গৈছোঁ। নমস্কাৰ বন্ধু বান্ধৱীসকল, সকলোকে মোৰ ক্ষুদ্ৰ ইউটিউব চেনেল খাতিগাঁৱলীয়ালৈ স্বাগতম জনাইছোঁ। মই আজি আপোনালোকক দেখাবলৈ ওলাইছোঁ এয়া এটা ফেৰী ঘাট, মাজুলীক উত্তৰ পাৰৰ লগত সংযুক্ত কৰা এটা অতি সৰু ফেৰী ঘাট, চেনিমৰা ঘাট। অতি কম সময়তে আপোনালোকে মাজুলী পাব পাৰে এই ঘাটেৰে। আহক চাওঁ ঘাটটো। এয়া ঘাটৰ কাষতে ৰাখি থৈছে অলপ ধান। এয়া পুৱাৰ সূৰ্য, লোহিত নদীৰ ওপৰত সূৰ্যৰ পোহৰ বৰ সুন্দৰকৈ পৰিছে। পুৱাৰ হেঙুলীয়া পোহৰে গোটেই পৰিৱেশটোক আৱৰি ধৰিছে। কোনোবা এখন পথাৰৰ পৰা দুম কৰি থোৱা এইখিনি শালি ধান ব্ৰহ্মপুত্ৰৰ বা লুইতৰ পানীত সূৰ্য পোহৰ পৰি এটা বৰ উজ্জ্বল পোহৰে গোটেই পৰিৱেশটো যিদৰে চানি ধৰিছে, সঁচাই মই আপোনালোকক নেদেখুৱাকৈ থাকিব নোৱাৰিলোঁ। আৰু এই ঘাটলৈ কেনেধৰণে গাড়ীবিলাক আনে আপোনালোকক দেখাইছোঁ। আৰু
এটা উৎকণ্ঠাময় পৰিৱেশৰ পিছত এখন দুখনকৈ তিনিখন গাড়ী ভৰি পৰিল চেনিমৰা ঘাটৰ ফেৰী ঘাটত। এয়া ফেৰীৰ ওপৰত তিনিখন গাড়ী এতিয়া যাবলৈ মাজুলীৰ দিশে যাবলৈ সাজু হৈছে। আপোনালোকে দেখিছে কি ধৰণে ইমান সুন্দৰভাৱে পৰিপাটিকৈ এখন নাৱত তিনিখনকৈ গাড়ী উঠাই নদীৰ বুকুৰে মাজুলীলৈ লৈ যায়। আহক বাকীখিনি চাই যাওঁ আমি। যা নীলা পানী, নীলা আকাশ, পুৱাৰ বতাহ। আমি লুইতৰ বুকুৰ মাজেৰে আগবাঢ়িছোঁ মাজুলী ফাললৈ। পুৱাৰ সূৰ্য পোহৰে নদীৰ বুকুত পৰি এটা নতুন ৰূপ ধাৰণ কৰিছে। গোটেই নীলা পৰিৱেশটোৱে সঁচাই বৰ সুন্দৰ পৰিৱেশ। মই নিজেই নিজকে বৰ সুখী যেন লাগে। মই মাজুলীৰ সন্তান আৰু এই মাজুলীখন ফুৰাবলৈ বাহিৰৰ ব্যক্তিক লৈ আহিলে মই সদায় গৌৰৱ অনুভৱ কৰোঁ। ভিন্দ, আপুনি মাজুলীলৈ এবাৰ আহি কেনেকুৱা অনুভৱ হৈছে বা মাজুলীলৈ আগতে কেতিয়াবা কেনেকৈ আহিছে, আপোনাৰ অনুভৱটো কওকচোন। মাজুলী মোৰ এতিয়াই প্ৰথম নহয়, আচলতে মই বৈবাহিক সূত্ৰে 1990 চনৰ পৰা মাজুলীৰ লগত অহা যোৱা কৰি আছোঁ আৰু মাজুলীখনক মই অতি ওচৰৰ পৰা দেখি মাজুলীৰ চুকে কোণে মই ঘূৰিছোঁ। গতিকে মাজুলীত ফেৰী দুটাটো আজি প্ৰথম মোৰ অভিজ্ঞতা নহয়। এই চেনিমৰা ঘাটেৰে মই আগতেও আহিছোঁ। এয়া এখন ফেৰী মাজুলীৰ পৰা আহি আছে চেনিমৰা ঘাটলৈ। চেনিমৰা ঘাটেদি পাৰ হ'ব ইয়াৰ যাত্ৰীসকল। তেওঁলোক যাবগৈ উত্তৰ পাৰলৈ, অসমৰ ব্ৰহ্মপুত্ৰ নদীৰ উত্তৰ পাৰত, অৰ্থাৎ বিহপুৰীয়া হৈ, বিহপুৰীয়া টাউন হৈ তেওঁলোক যাবগৈ অসমৰ বিভিন্ন স্থানলৈ। বৰ ভাল লাগিছে দেখি এখন নাৱত কিদৰে যাত্ৰীসকল আগবাঢ়ি আহিছে। মই আপোনালোকক এয়া দেখাইছোঁ মোৰ ক্ষুদ্ৰ প্ৰয়াসেৰে। এনেদৰে আহি আহি এটা সময়ত আমি ঘাটত লাগিম। এয়া ভিন্দৌ মোৰ ব্ৰহ্মপুত্ৰৰ পৰিৱেশ উপভোগ। ভিন্দ পাৰ হ'ল। আৰু এনেদৰে গোটেই গাড়ী চাড়ী পাৰ কৰাই হ'ল আৰু আমি এতিয়া মাজুলীলৈ যাম। আপোনালোকে চাই থাকিব।
দিয়ক ভালকে যাওক গাড়ীত লগ পাইছো বাই বাই আকৌ এইফালে দিয়ে পামহি এনেদৰে ফেৰীৰ পৰা নামি গাড়ীত উঠি আমি মাজুলী অভিমুখী হলো এয়া মাজুলীলৈ আহি আছো মাজুলীৰ প্ৰাকৃতিক পৰিৱেশ গৰু ছাগলীয়ে ভৰপূৰ কিছুমান ভিতৰুৱা ৰাস্তা ঘাটৰ পৰা বৰ এটা সৌন্দৰ্যপূৰ্ণ পৰিৱেশেৰে আমি আগবাঢ়িছোঁ মাজুলীৰ ঘৰৰ দিশে যেনেই চাওঁ চকু হাত পৰা সেউজ নীলা চকুৰে নমনালৈকে সৰিয়হৰ এয়া হালধীয়া ফুল এনেধৰণে আমি মাজুলী ফুৰি আহিলোঁ সকলোকে ধন্যবাদ মোৰ ভিডিঅ'বোৰ চাব ধন্যবাদ।